राज्य विजेपि सभापति ভৱেশ কলিতা ডাঙৰীয়াই মেট্ৰিকৰ প্ৰশ্নকাকত ফাটিল সন্দৰ্ভত যি কটু মন্তব্য আগবঢ়াইছে, যি নিম্নকপৰ মন্তব্য আগবঢ়াইছে, এই মন্তব্য শুনিলে ছাত্ৰ ছাত্ৰী বা অভিভাৱক বা অসমৰ সচেতন মহলৰ কিন্তু চকু কপালত উঠিব। কিমান নিকৃষ্ট মানসিকতাৰ মানুহ হলে আপুনি তেনেকুৱা কথা ক'ব পাৰিব? যিখিনি সময় ছাত্ৰ ছাত্ৰীসকলে মানসিক চাপত আছে, অভিভাৱকৰ মানসিক চাপত আছে, বাৰে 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 আপোনালোকে মেট্ৰিকৰ প্ৰশ্ন কাকত ফাটি লৈ আছে, আজিও মেট্ৰিকৰ কাকত ফাটি লোৱা বুলি সকলোৱে গম পাইছে। গতিকে তাৰপিছতো আপোনালোকে আপোনালোকৰ চৰকাৰখনে বা শিক্ষা বিভাগৰ কিন্তু অকণো লাজ লগা নাই, অকলো কাণ্ডজ্ঞানহীন কাম কৰাৰ পিছতো আপোনালোকে কিন্তু আপোনালোকৰ যিটো দোষ, সেই দোষটো আপোনালোকে মানি ল'ব পৰা নাই। আপোনালোকে এতিয়াও ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ কথা চিন্তা নকৰি, অসমৰ মানৱ সম্পদৰ কথা চিন্তা নকৰি আপোনালোকে খালি কেৱল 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 ৰাজনীতিৰ গুণ্ডা পাইছে। আপুনি কৈছে যে অভিযুক্ত শিক্ষকৰ ঘৰত হেনো কংগ্ৰেছৰ কাউন্সিলৰ আছে, সেইকাৰণে কোনোবাই মানে এই ষড়যন্ত্ৰ কৰি আপোনাৰ পেপাৰ লিক কৰিছে। কিন্তু আমি কেতিয়া কৈছোঁ আপোনাক যে কোনোবা যদি এই প্ৰশ্নকত ফাটি লণ্ডত কোনোবা যদি কংগ্ৰেছ আছে বা কোনোবা বিজেপি দলৰ আছে বা কোনোবা বেলেগ দলৰ আছে, অন্য কোনোবা দলৰ আছে, আমি কেতিয়াবা কৈছোঁ নেকি যে দল মত নিৰ্বিশেষে তেওঁলোকৰ শাস্তি বেলেগ বেলেগ হ'ব? আপোনালোকক কৈছোঁ যে মেট্ৰিকৰ প্ৰশ্নকত ফাটিল কৰি যিসকল দুষ্কৃতিকাৰীয়ে অসমৰ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত অন্ধকাৰৰ ফালে ঠেলি দিছে, অভিভাৱকৰ যে মানসিক চাপত ৰাখিছে আৰু অসমৰ মানৱ সম্পদ ধ্বংস কৰাৰ যি ষড়যন্ত্ৰ ৰচিছে, এইবিলাক দুষ্কৃতিকাৰীক কিন্তু আপোনালোকে কঠোৰৰ পৰা কঠোৰ শাস্তি দিয়ক, দল মত নিৰ্বিশেষে দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰক, যাতে ভৱিষ্যতে কোনেও এনেকুৱা দুষ্কৃতি কাৰ্যত লিপ্ত হ'ব নোৱাৰে। কিন্তু সেইবিলাক নকৰি কোনো এটা পদক্ষেপ আপোনালোকে ভালকৈ ল'ব নোৱাৰি, আপোনালোকে পুনৰ ৰাজনীতিৰ স্বাৰ্থতে আপোনালোকে কেৱল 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 ৰাজনীতিৰ স্বাৰ্থত আপোনালোকে মন্তব্য আগবঢ়াইছে। এইবিলাক কেৱল ঢেকাৰৰ যোগ্য নহয়, আচলতে আপোনালোকৰ এইবিলাক কথা শুনিলে কিন্তু বৈদ্যিক মহলে কিন্তু আচলতে থুই থুই কৰিব আপোনালোকক। আপুনি আমি কেতিয়া কৈছোঁ যে এই অলপতে বন্দনা কলিতা বুলি এগৰাকী মহিলাই তেখেতৰ নিজৰ হাজবেণ্ডক কাটি টুকুৰা টুকুৰি কৰি ফ্ৰিজত ভৰাই দিছিল, আৰু সেই সময়ত তেওঁ সহযোগ কৰা ব্যক্তি এগৰাকী আপোনালোকৰ বিজেপিৰ যুৱ বা আপোনালোকৰ যিটো সংগঠন আছে বিজয়া বুলি, তাৰে কোনোবা এগৰাকী পদবীত থকা বুলি আমি শুনিছোঁ। আমিতো কেতিয়াও কোৱা নাই যে আপোনালোকৰ বিজেপি বুলি বা ৰাজনীতি কৰাৰ কাৰণে কথাটো কোৱা নাই। যিবিলাকে বেয়া কাম কৰে দল মত নিৰ্বিশেষে আপোনাৰ শাস্তি প্ৰদান কৰক। যদি আমি মুখ মিলিব লাগে তেতিয়াহ'লে প্ৰতিটো অসমত হোৱা বেছিভাগ ধৰ্ষণ কাৰ্যত, মহিলা নিৰ্যাতন কাৰ্যত, চুৰি কাৰ্যত, ডকাইতি কাৰ্যত কিন্তু কেৱল কেৱল বিজেপিৰ নামেই ওলাব। আপোনাৰ যদি কোনোবাই ভুল বুজাবুজিৰ কথা কয় সেয়াও বিজেপিৰ নামে ওলাব, কোনোবাই যদি ফোনত যদি বেয়া কথা পাতে, অশ্লীল কথা পাতে, সেইবিলাকো বিজেপি নেতাৰ নামে ওলাব। আৰু যদি হত্যা, ধৰ্ষণ বা এইবিলাক গোচৰ যদি ভাৰতবৰ্ষত য'তে যিমান চলি আছে সেইবিলাকৰ নামে যদি বিজেপি নেতাৰে ওলাব। কিন্তু আমি কৈছোঁ যদি কিবা এটা ক্ৰাইম হয়, যদি কোনোবা এটা দুষ্কৃতি কাৰ্য মানে সংগঠিত কৰে, তেওঁলোকক দল মত নিৰ্বিশেষে আপোনাৰ শাস্তি প্ৰদান কৰক। কেৱল সকলোতে আপোনালোকে ৰাজনীতি নকৰিব, ৰাজনীতি কৰি আমাৰ অসমৰ এই ভৱিষ্যত প্ৰজন্মক ধ্বংস কৰাৰ কাৰণে চেষ্টা নকৰিব। আমি জানো আপোনালোকে মদ খুৱাই যুৱক যুৱতীক আপোনালোকে অন্ধকাৰলৈ ঠেলি দিব বিচাৰে, কিন্তু আপোনালোকে ল'ৰা ছোৱালীৰ হাতত কিতাপ পুতি হাতত দিব আপোনালোকে টান পায়, আৰু সেয়েহে আপোনালোকে হয়তো চেপা আপোনালোকে ব্যক্তিগতকৰণ চেষ্টা কৰিছে, নতুবা আপোনালোকে যে অসমৰ মানৱ সম্পদ আপোনালোকে ধ্বংস কৰাৰ ব্লু প্ৰিণ্ট ৰচিছে, আৰু সেইবাবে আপোনালোকে আবুল তাবুল বোকা আৰম্ভ কৰিছে। মই আমি ভাৰতীয় জাতীয় কংগ্ৰেছলৈ আপোনাক সকীয়াই দিছোঁ, এইখিনি সময়ত কমচে কম এইখিনি হওক ছাত্ৰ ছাত্ৰীসকলৰ কথা চিন্তা কৰি, অভিভাৱকসকলৰ কথা চিন্তা কৰি আপোনালোকে অভিযুক্ত সোনকালে কৰায়ত্ব কৰক, আৰু যিখিনি চেবাত যিখিনি দায়িত্ব আছিল তেওঁলোকক তদন্তৰ লগত আনি এই ছাত্ৰ সমাজক ন্যায় দিয়ক। আৰু তাৰ ব্যৱস্থা যদি কৰিব নোৱাৰে আপোনালোকে নিজে নৈতিক দায়িত্ব স্বীকাৰ কৰি আপোনালোকে নিজৰ নিজৰ পদৰ পৰা পদত্যাগ কৰক।